Hello everyone. তো আজি আমাৰ ভিডিঅ'ত আমি ডিসকাস কৰিম যে APDCL এখন নোটিফিকেশন উলাইছে য'ত 231 approx পোষ্ট উলাব আৰু স্যালাৰি হ'ব around 92000 তো আহক কি কি ভ্যাকেন্সি উলাইছে আৰু কি আপোনাৰ ৰিকুৱাৰমেন্ট হয় আমি ডিসকাস কৰো তো পেপাৰ পাবলিশ কৰা মতে পোষ্ট অলমোস্ট উলাব 231 টা পোষ্ট পেপাৰ দিছে আৰু APSC পৰ্টেলতো দিয়া গৈছে য'ত ইমানখিনি পোষ্ট আৰু ইমানখিনি স্যালাৰি দিয়া দেখা গৈছে তো এতিয়া আমি ডিসকাস কৰো আহক যে কি পোষ্ট হয় আৰু কি আপোনাৰ ৰিকুৱাৰমেন্ট হয় তো APSC আপোনাৰ 10 এপ্ৰিলৰ পৰা ইয়াৰ ফৰ্ম ফিল আপ আৰম্ভ কৰিব ইয়াতে লিখি দিছে আপোনালোকে নিজেও চাব পাৰিব যে কি আছে আপোনাৰ পোষ্ট জুনিয়ৰ মেনেজাৰ ফৰ ইলেক্ট্ৰিকেল তাৰ পিছত জুনিয়ৰ মেনেজাৰ ফৰ IT ইন APDCL তো ইয়াতে লিখা দিছে যে আপোনাৰ 10 এপ্ৰিলৰ পৰা ইয়াৰে আপোনাৰ ফৰ্ম ফিল আপ আৰম্ভ হ'ব তো ইয়াতে আপোনাৰ ৰিকুৱাৰমেন্ট কি হয় চাও আহক প্ৰথম Organization APDCL designation junior manager electrical or IT 231 ta post online apply start hobo 10 এপ্ৰিলৰ পৰা আৰু 9 মেত আপোনাৰ হেক হ'ব আৰু নোটিফিকেশন অলৰেডি ৰিলিজ কৰিলে তাৰ পিছত ইয়াতে মই যেহেতু মেনশন কৰিছিলো 215 টা আপোনাৰ জুনিয়ৰ মেনেজাৰ ইলেক্ট্ৰিকেল ইন APDCL আছিল আৰু বাকি জুনিয়ৰ মেনেজাৰ IT ইন APDCL 16 টা টোটাল 231 টা পোষ্ট তো এইখিনি পোষ্টৰ কাৰণে এতিয়া কি ৰিকুৱাৰমেন্ট হয় আৰু কি আপোনাৰ ইয়াতে মানে আমাৰ ডিগ্ৰী লাগে ডিসকাস কৰো আহক তো ইয়াতে এজ লিমিট হয় 21 এজতকে কম হ'ব নালাগে আৰু 38 ইয়াৰ্ছতকে বেছি হ'ব নালাগে এজ মেনশন ইন 11/2023 তাৰ পিছত আপোনাৰ আপাৰ এজ লিমিট দিছে 5 years relaxation for SC ST or STH up to 43 years আৰু maximum age for ex servicemen 50 years unreserved 3 years আৰু OBC MOBC 5 years আৰু 3 বছৰ দিছে OBC MOBC আৰু 5 বছৰ দিছে SC ST next APSC junior manager eligibility কি হয় candidate must have completed full time 3-year diploma with minimum 60% mark in IT computer science engineering computer technology from any institution মানে 3 বছৰ ডিপ্লোমা হলেও হ'ব তাৰ পিছত আৰু কৈছে which has been notified by government of ASSAM as approved by AICTE তো এখন আপোনাৰ 3 years diploma হলেও হ'ব যেহেতু এটো জুনিয়ৰ ইঞ্জিনিয়াৰ পোষ্ট হয় তাৰ পিছত নেক্সট কৈছে যে জুনিয়ৰ মেনেজাৰ স্যালাৰি কিমান হ'ব তো এটো যেহেতু মই মেনশন কৰিছিলো জুনিয়ৰ মেনেজাৰ স্যালাৰি হ'ব 25000 to 92000 per month তাৰ পিছত নোটিফিকেশন খনৰ মতে কি কৈছে যেনেকে 10 তাৰিখে স্টাৰ্ট হ'ব 9 মেত আপোনাৰ শেষ হ'ব লাষ্ট ডেট ফৰ পেমেন্ট অফ এপ্লিকেশন ফি হল 11 মে আৰু ইয়াতে কি কৈছে যে ট্যাক্স মিলি পেলে total charge হ'ব 47.20 only from each candidate তো ইয়াতে লিখি দিছে জেনাৰেলৰ কাৰণে হ'ব 2297 SC ST OBC কাৰণে হ'ব 197 BPL below poverty line যোনবোৰ হয় হেতৰ কাৰণে 47.20 এটো below poverty লাইনৰ হয় next PWD হেতৰ হ'ব 47.20 তো এখিনি আছিল টোটাল এমাউন্ট 10 তাৰিখৰ পৰা আৰম্ভ হ'ব আশা কৰো সকলোৱে ফৰ্ম ফিল আপ কৰে আৰু যাৰ যি ৰিকুৱাৰমেন্ট হয় এখিনি ফুলফিল কৰে তো ইয়াতে আছিল আমাৰ ভিডিও আৰু যদি কাৰোবাৰ কিবা সুধিব লগা আছে আমাক নিশ্চয় কমেন্ট কৰিব ইন আৱাৰ অফিশিয়াল পেজ থ্যাংক ইউ এভৰিওয়ান ফৰ ওয়াচিং তো আমাৰ যেহেতু মহাপেকৰ অফাৰ চলি আছে you can use this code Y771 which is giving on 3299 rupees only thank you everyone for watching